Namaskar, Sagotam Sodaisu, Eya hoise Super Prime 18 aru studiot moi Pranchal Pratim Hazarika. Arombhonite ei khobatokoi gurutwopurno eta khobor. Nolbarit aru eta jehadi greptar hoise. Nolbari Aliar pra greptar hoise jehadito. Dhita jehaditor naam Juair Hussein. Ghagrapara arokhi thanat jehaditok jera choloa hoise. Sombare ei sthanor pra greptar koresil duta jehadik. Sombare greptar koresil Habel Ali aru Abu Raihanok. Aji punor an eta jehadi greptar korar khobor eya. Nolbari Aliar pra greptar kora hoise ei jehaditok. Thrito jehaditor naam Juair Hussein. Ghagrapara arokhi thanat jehaditok jera choloa hoy. Sombare ei sthanor pra greptar koresil dutako jehadi aru tar pasot aji punor an eta jehadi korayatto kora hoise. Motote Ahom arokhi odhik sokriyo hoy porise etia jehadir biruddhe. মাজতে কিছু স্তিমিত হৈ পৰিছিল জেহাদী বিৰোধী অভিযান এতিয়া আকোজেন এই অভিযানে তীব্ৰ ৰূপ ধাৰণ কৰিছে এটাৰ পাছত আনটা জেহাদী কৰাত্ব হৈ আছে এই কেদিনত সোমবাৰে যি স্থানৰ পৰা জেহাদী কৰাত্ব হৈছিল সেই একে স্থানৰ পৰা নলবাৰীৰ ঘগ্ৰাপাৰত আজি আনটা জেহাদী গ্ৰেপ্তাৰ কৰা হৈছে ইবিনে বজালিৰ কৰাগাৰী গাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰে এটা জেহাদিক ধৃত জেহাদিটোৰ নাম মুস্তাফিজুৰ ৰহমান ভবানীপুৰ আৰক্ষীৰ সহযোগত গ্ৰেপ্তাৰ কৰে বৰপেটা আৰক্ষীয়ে সেই জেহাদিটো কৰাগাৰীত কম্পিউটাৰৰ দোকান আছে মুস্তাফিজুৰৰ সাদেকালিৰ স্বীকাৰোক্তিৰ ভিত্তিত মুস্তাফিজুৰক গ্ৰেপ্তাৰ কৰা হৈছে সোমবাৰে তামুলপুৰৰ পৰা গ্ৰেপ্তাৰ কৰিছিল সাদেকক উল্লেখযোগ্য যে তামুলপুৰৰ পৰা গ্ৰেপ্তাৰ কৰা সাদেকৰ ঘৰ বৰপেটাৰ হাউলিত ইবিনে তামুলপুৰ আৰক্ষীয়ে জিম্মাত লৈছে মুস্তাফিজুৰক জেৰাৰ বাবে তামুলপুৰলৈ নিয়া হৈছে মুস্তাফিজুৰক অথতে জেহাদৰ বিৰুদ্ধে অভিযান এটা তীব্ৰ গতিত চলি আছে ইতিমধ্যে মুখ্যমন্ত্ৰী হুংকাৰ দিছিল যে অসমত জেহাদী কাৰ্যকলাপ কোনেও চলাব নোৱাৰিব মাদ্ৰাছাত যিসকল বাহিৰৰ পৰা লোক আহে তেওঁলোকৰ বিতং ঠিকনা তেওঁলোকৰ সবিশেষ তথ্য স্থানীয় আৰক্ষী থানাত জনাবলৈ স্থানীয় লোকসকলক উল্লেখ কৰা হৈছিল মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা আহ্বান জনোৱা হৈছিল যিসমূহ স্থানত মাদ্ৰাছা অৱস্থিত যিসমূহ স্থানত মছজিদত বিভিন্ন প্ৰান্তৰ পৰা লোক আহে সেই মছজিদসমূহৰ বিতং তথ্য সেই লোকসকলৰ সবিশেষ আৰক্ষী থানাত জনাবলৈ ইতিমধ্যে মুখ্যমন্ত্ৰী আহ্বান জনাইছিল তাৰ পাছত অসম আৰক্ষী আকৌ এবাৰ সক্ৰিয় হৈ পৰিল যিসকল লোক বাহিৰৰ পৰা আহি অসমত জিহাদী কাৰ্যকলাপ চলাই আছে তেওঁলোকৰ বিৰুদ্ধে তৎপৰ হৈ পৰিছে এতিয়া অসম আৰক্ষী আমাৰ সতীৰ্থ দুগৰাকীকৈ সাংবাদিক ফোন লাইনত আছে প্ৰথমগৰাকী সাংবাদিক কৈলাশ ডেকা নলবাৰীৰ পৰা কৈলাশ এটাৰ পাছত আন এটা জিহাদী কৰাত্ব হৈছে আকৌ নতুনকৈ এটা কৰাত্ব নতুনকৈ এটা জিহাদী কৰাত্ব কৰা হৈছে কি সবিশেষ তথ্য আছে আপোনাৰ লগত সপ্ৰাঞ্জল আজি হন্ধিয়াৰ ভাগত নলবাৰী আৰক্ষীয়ে পুনৰ এগৰাকী জেহাদিক গ্ৰেপ্তাৰ কৰিছে আৰু আমি জানিব পৰা অনুসৰি নলবাৰীৰ যে আলিয়া অঞ্চলৰ পৰা এইগৰাকী জেহাদিক গ্ৰেপ্তাৰ কৰিছে আৰু উল্লেখ কৰিছো যে জোৱা কালিও দুগৰাকীকৈ জেহাদিক আলিয়াৰ পৰা গ্ৰেপ্তাৰ কৰিছিল আৰু এই তিনিওজন জেহাদি আচলতে একেটা গেঙৰে হয় আৰু তিনিওজনে যে আলিয়া অঞ্চলত বিভিন্ন ধৰণৰ সভা সমিতি পাতি যে জেহাদী কাৰ্যকলাপ বৃদ্ধিৰ বাবে বিভিন্ন ধৰণৰ ব্যৱস্থা চলা হৈছিল আৰু তেনে সময়তে নলবাৰী আৰক্ষীয়ে তৎপৰ হৈ 24 ঘণ্টাৰ ভিতৰতে আচলতে তিনিটাকৈ জেহাদীক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে নলবাৰীত কৈলাশ আৰু নলবাৰীত এনে ধৰণে জেহাদীয়ে যি খুপনি পুতি আছিল হেয়া পূৰ্বে কোনেও হয়তো অনুমানো কৰিব পৰা নাছিল কিন্তু তলে তলে এওঁলোকে হয়তো নিজৰ প্ৰসাৰ বৃদ্ধিৰ বাবে নিজৰ কাৰ্যকলাপ বৃদ্ধিৰ বাবে সকলো ধৰণৰ চেষ্টা চলাইছিল নহয় জানো হয় নিশ্চয়কৈ আসলতে নলবাৰীটো এই যে তিনিগৰাকী জেহাদিক আটক কৰাৰ পিছত সেইটো কোৱা পাৰিছে নলবাৰীটো যে জেহাদী কাৰ্যকলাপ বৃদ্ধিৰ বাবে আসলতে বিভিন্ন ধৰণৰ ব্যৱস্থা লৈছিল এই জেহাদীসকল আৰু জিলাখনৰ বিভিন্ন প্ৰান্তত হয়তো এই তিনিগৰাকী জেহাদীয়ে জেহাদৰ জাল মেলাৰ বাবে বিভিন্ন ব্যৱস্থা হাতত লৈছিল কিন্তু নলবাৰী আৰক্ষীয়ে যে নলবাৰী আৰক্ষীয়ে তিনিগৰাকী জেহাদীক আটক গ্ৰেপ্তাৰ কৰিছে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে আজি যিগৰাকী জেহাদী জুৱাইৰ হুসেনক গ্ৰেপ্তাৰ কৰিছে আজি সন্ধিয়াৰ ভাগত এই জুৱাইৰ হুসেন নামৰ এই জেহাদীগৰাকীয়ে বাস্কা জিলাত কৰ্মৰত আছিল আৰু বাস্কা জিলাত কন্ট্ৰেক্টৰ হিচাপে কৰ্মৰত থকা বুলি জানিব পৰা গৈছে কৈলাশ থাকক কিছুমান আপুনি লাইনত নিৰঞ্জন দাসু আছে বৰপেটাৰ পৰা নিৰঞ্জন ইতিমধ্যে আপুনি সন্ধিয়াৰ ভাগতে পোনপটীয়া সম্প্ৰচাৰত সবিশেষ তথ্য জনাইছিল কম্পিউটাৰৰ দোকান দিয়া এজন যুৱকক কৰায়ত্ব কৰা হৈছে কিবা নতুন তথ্য আৰক্ষীয়ে সদৰি কৰিছে নেকি আপোনালোকৰ সন্মুখত পাঞ্জল আসলতে কব লাগিব যে এইজন মুস্তাফিজুৰ ৰহমান কৰাগাৰী গাঁও তেওঁ বজালি জিলাৰ হয় বজালি জিলাৰ কৰাগাৰী গাঁৱৰ তেওঁ এখন কম্পিউটাৰ দোকান এখন থকা বুলি জানিবলৈ পাৰিছো আৰু বৰপেটা আৰক্ষীয়ে আসলতে তেখেতক কৰায়ত্ব কৰিছে তেখেত যি ভবানীপুৰ আৰক্ষীৰ সহযোগত বৰপেটা আৰক্ষীয়ে আটক কৰি আটক কৰিছে আৰু পৰৱৰ্তী সময়ত তামুলপুৰত যেটুকে সাদেক আলী হাউলিৰ সাদেক আলীক তামুলপুৰত আটক কৰিছে তেক গ্ৰেপ্তাৰ কৰি তামুলপুৰ থানায় ৰাখিছে আৰু সাদেক আলীৰ লগত তেওঁৰ সংযোগ থকা বুলি জানিব পাৰিছো আৰু সাদেক আলী যেটুকে সংযোগ আছে তেখেতকো जी मुस्ताफिजुर रहमान को अधिक उत्पसर कारणे तामुलपुर आरक्षी लई गइसे धन्यवाद दुगराकी सांबादिकके धन्यवाद ज्ञापन करिसु मथते जेहादिए व्यापक रूपत खेपाबले चेष्टा करिसे समग्र अहमत एटा पछत आनेटा करायत्त होइसे एई केदिনত पुनर अभियान तीव्रतर হৈ পৰিছে মাজতে কিছু স্তিমিত হৈ পৰিছিল কিন্তু অভিযানে এতিয়া আকৌ গতি লৈছে আৰু অধিক जेहादी চালত পৰাৰ পূৰ্ণ সম্ভাৱনা আছে এই দিনকেইটাত এবাৰ কোসাইগাঁও তিনিটা সুৰাং শিকাৰী আটক কৰাৰ খবৰ আহিছে ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানত আটক হৈছে তিনি সুৰাং শিকাৰী তিনিটাৰ পৰা জব্দ হৈছে এটা মৃত হৰিণ ধৃত জীৱন তুদু গুনুবি সুৰেন ইথয় বেক এই সুৰাং শিকাৰী কেইটাৰ পৰা জব্দ হৈছে সাতখন জাল 40 জনীয়া সুৰাং শিকাৰীৰ দলে প্ৰৱেশ কৰিছিল তাত বাকি কেইটা সুৰাং শিকাৰী পলায়ন কৰিছে অসম বংগ সীমান্তৰ 6 নম্বৰ বনাঞ্চলত প্ৰৱেশ কৰিছিল এই দলটোৱে গোসাইগাঁৱৰ খবৰ তিনিটা সুৰাং শিকাৰী আটক কৰা হৈছে ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানত আটক কৰা হৈছে এই তিনি সুৰাং শিকাৰী তিনিটাৰ পৰা জব্দ হৈছে এটা মৃত হৰিণ ধৃত জীৱন তুদু গুনুবি সুৰেন ইথুয়া বেক সুৰাং শিকাৰী কেইটাৰ পৰা জব্দ হৈছে সাতখনকৈ জাল 40 জনীয়া সুৰাং শিকাৰী দলে প্ৰৱেশ কৰিছিল তাত আৰু বাকি কেইটা সুৰাং শিকাৰীয়ে পলায়ন কৰিবলৈ সক্ষম হৈছে ৰাইমনাত এটা ইনফৰমেশন আহিছিল যে এনেকুৱা এটা 40 জন মানৰ 50 টিম এটা ঘুমাইছে আমাৰ 6 নম্বৰ ৰাইডত जोंतो जोरपरा माने आम रायमना नेशनल पार्क खिनि स्टार्ट होइसे तो इनफर्मेशन पावार लगे लगे आमी दुटा टीम बनालो दुखन गाड़ी फुल करी मानु पठियालो तार पिছত बहुत অপারেশন সার্চ অপাৰেশনৰ পিছত এট লাস্ট সাকসেসফুলি ইহতক আউট অফ 43 জনক ধৰিবলৈ সক্ষম হৈছে আমাৰ বনকৰ্মী দলে আৰু ইহতৰ লগত এটা ডেড কাৰকাস পোৱা গৈছে হৰিণ এটা বাৰ্কিং ডিয়াৰৰ তো তাত তৎক্ষণাত ইহতক ডিটেইন কৰিবলে আমাৰ অফিচত লৈ আহা হৈছে এই হলবত অধিক তথ্য জনাব আমাৰ সাংবাদিক শহীদুল হকে অসম বংগ সীমান্তৰ 6 নম্বৰ বনাঞ্চলত প্ৰৱেশ কৰিছিল দলটোৱে মুঠতে এটা অনুমান কৰিব পাৰি যে অসম বংগ সীমান্তমৰীয়া অঞ্চলতে সুৰাং শিকাৰীয়ে পিয়াপি দি ঘূৰি ফুৰিছে আৰু প্ৰায়ভাগ বংগৰ পৰা আহে বুলি সন্দেহ কৰা হৈছে কিমান দূৰ সত্য হয় পঞ্জল আমি এটা কথা ক'ব লাগিব হে হল আমি প্ৰথমতে ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানৰ বিষয়ে আমি দুটামান কথা কৈ লব বিচাৰিছো হে হল रायमना राष्ट्रीय उद्यान खन हल 422 वर्ग किलोमीटर अंचल जुड़ी माटी कालिरे आगुरा आछे किन्तु रायमना राष्ट्रीय उद्यान आमी जनामते प्राय 100 जन हे बनकर्मी हे सुरक्षा प्रदान करी आछे आरो ए रायमना राष्ट्रीय उद्यान 4टा भागत भाग करा होइछे इस्टार्न सानफान सेंट्रल आरो वेस्टार्न ए 4टा भागत भाग करा आछे प्रतिটো भागते रेंजते कम मिनिमाम 50 पर 60 जन बनकर्मी प्रयोजन किन्तु इयाते मुठते 100 जन हे बनकर्मी आछे हेखन राष्ट्रीय उद्यान खनत रायमना राष्ट्रीय उद्यान खनत आरो आमार कारणे एटा कथा आमी कब पारो हेया हल इफाले भूटान आनफाले पश्चिम बंग आरो आनफाले आमार बरपेटा लैके प्राय कोकराझार जिला हिमान्तवर्ती अंचल लैके गइसे ए आमार राष्ट्रीय रायमना उद्यान खन किन्तु यार गुरुत्व आमी जिमान दूर लेके दिब लागिसिल हिमान दूर लेके दिया नाइ जार कारणे रायमना राष्ट्रीय उद्यानर चारिफाले जी अंचल हे अंचलसम एतियाओ मुकुली गई आछे आरो जार कारणे एई सुरांग शिकारी हकले यार सुजोग लैछे आरो एटा कथा आमी कब लागिब हे हल रायमना आजि रायमना राष्ट्रीय उद्यान खनत 40 জনীয়া এটা সুরাং শিকাৰীৰ দল প্ৰৱেশ কৰিছে বুলি ইতিমধ্যে ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানৰ যে ৰেঞ্জাৰ হে ৰেঞ্জাৰ শহীদুল এটা স্পষ্ট কথা যে নিৰাপত্তাত খুৰুঙা আছে নিৰাপত্তা বেহু তাত নাই যেনেধৰণে থাকিব লাগে যাৰ বাবে এতিয়া সুৰাং শিকাৰীয়ে সুযোগ পাইছে আৰু সেই সুযোগৰে ব্যৱহাৰ কৰি তাত প্ৰৱেশ কৰিছিল 40 জনীয়া এই দলটোৱে আগন্তুক দিনত নিৰাপত্তাৰ দিশটো তনকিয়াল কৰাৰ বাবে সকলোৱে আহ্বান জনাইছে ধন্যবাদ জনাইছো শহীদুল আপোনাক দেবভূমিত মৃত্যুৰ কিৰিলি হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত হৈ ছজন লোকে মৃত্যু সাৱটি ললে গৰুৰ সত্তিন কেদাৰনাথ ধামৰ পৰা গুপ্তকাশীলৈ যাত্ৰা কৰাৰ সময়তে মাছ আকাশত দুৰ্ঘটনাগ্ৰস্ত হৈ জ্বলি উঠিল হেলিকপ্টাৰ দেবভূমিত মৃত্যুৰ কিৰিলি হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত হৈ 7 জন লোকৰ কৰুণ মৃত্যু কেদাৰনাথ ধামৰ পৰা গুপ্তকাশীলৈ যাত্ৰা পথত দুৰ্ঘটনাগ্ৰস্ত হৈ জ্বলি উঠিল হেলিকপ্টাৰ গুপ্তকাশী দৰ্শন কৰিবলৈ গৈ মাছ বাদতে মৃত্যু হাবটিলে পৰ্যটকে কেদাৰনাথৰ পৰা 2 কিলোমিটাৰ নিলগৰ গৰুৰ সত্তিতে এই ঘটনা ঘন কুঁৱলী তথা মেঘৰ বাবে হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ আশংকা গৰুৰ সত্তিত পুৱাই শুনা গ'ল প্ৰচণ্ড শব্দ আৰু তাৰ পিছতে পাহাৰৰ মাজতে থকা এখন সমতলত জ্বলি উঠিল দুৰ্ঘটনাগ্ৰস্ত হেলিকপ্টাৰখন বিস্ফোৰণৰ শব্দ তথা জুই দেখি দৌৰি আহিল বহুজন তোপা তোপে খৰা কুঁৱলীৰ মাজতে উদ্ধাৰ কাৰ্য চলাবলৈ আহিল এছডিআৰএফ বাহিনীও দেখা গ'ল টুকুৰা টুকুৰ হৈ পৰা হেলিকপ্টাৰখনৰ ধ্বংসাৱশেষ য'ত ত'ত পৰি ৰোৱা ধ্বংসাৱশেষৰ মাজতে জ্বলি উঠিছে হেলিকপ্টাৰখনৰ মূলখণ্ড আৰিয়ান হেলি কোম্পানীৰ দুৰ্ঘটনাগ্ৰস্ত হেলিকপ্টাৰখনত আছিল দুজন পাইলট আৰু পাঁচজন পৰ্যটক এছডিআৰএফে উদ্ধাৰ কৰিলে 28 কেইজনৰে জ্বলি ছাই হোৱা মৃতদেহকেইটা ঘটনাৰ পাছতে অসামৰিক বিমান পৰিবহণ মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়াই শোক প্ৰকাশ কৰিছে আনহাতে অসামৰিক বিমান পৰিবহণ বিভাগৰ সঞ্চালকে ঘটনাৰ তদন্ত ঘোষণা কৰিছে লক্ষণীয়ভাৱে শেহতীয়াকৈ দেৱভূমিত সংঘটিত হৈছে ইটোৰ পিছত সিটো দুৰ্ঘটনা বৰযাত্ৰীৰ ভয়ংকৰ বাছ দুৰ্ঘটনা হিমস্খলনত কেইবাগৰাকী পৰ্বতাৰোহীৰ মৃত্যুৰ পিছত এইবাৰ কেদাৰনাথত জ্বলি উঠিল হেলিকপ্টাৰ News Desk Report, News18, Assam Northeast. আজি কাতিবিহু কঙালীৰ পথাৰত হুনুৱালি শস্যৰ কামনাৰে ৰাজ্যজুৰি কাতিবিহু পালন আকাশবন্তি চাকিৰ পোহৰত উজলি উঠিল খেতিপথাৰ ঘৰদুৱাৰ ইপিনে দিল্লীত কাতিবিহুৰ চাকি জ্বলাই ৰাজ্যবাসীক উলগ জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বৰ্তমান যেটো অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দিল্লীত আছে আৰু সেই চৰকাৰী কামত ব্যস্ত থকাৰ মাজতেই তেওঁ সকলোকে কাতিবিহুৰ উলগ জনালে সকলোৱে কাতিবিহু উদযাপন কৰিছে আৰু উদযাপনৰ এইসমূহ বিশেষ দৃশ্য বৰ্তমান আমি টিভিৰ পৰ্দাত আপোনালোকক দেখুৱাইছো কঙালীৰ পথাৰত হুনুৱালি শস্যৰ কামনাৰে ৰাজ্যজুৰি এনেধৰণে কাতিবিহু পালন কৰা হ'ল তিনিচুকীয়াৰ পৰা আমাৰ সাংবাদিক উপাসনা এক প্ৰতিবেদন সংগ্ৰহ কৰি প্ৰেৰণ কৰিছে সেই প্ৰতিবেদন দৰ্শকসকলৰ বাবে আগবঢ়াইছো এই মুহূৰ্তত মই উপস্থিত আছো সাবুৱাৰ মদৈগাঁৱত আৰু মদৈগাঁও যেহেতু অষ্টম বাৰ্ষিক কাতি বিহু উদযাপন কৰা হৈছে সুন্দৰভাৱে কৰ্দৈচাপৰি গাঁওবাসীৰ উদ্যোগত আজি সুন্দৰভাৱে কাতি বিহু উদযাপন কৰা হৈছে আজিটো সকলো গাঁওবাসী একেলগে ওলাই আহিছে আৰু সমজুৱাভাৱে যেহেতু কাতি বিহু উদযাপন কৰিছে যেটো পুৱাৰ ভাগৰ পৰাই দিনজোৰা কাৰ্যসূচী আছিল 9 বজাৰ পৰা পতাকা উত্তোলন তাৰ পিছত যেটো বহুতো খেল ধেমালিৰে আৰু কাৰ্যসূচীৰে কাতি বিহু উদযাপন কৰা হৈছে আৰু এই মুহূৰ্তত যেটো সুন্দৰ এক পৰিৱেশ সকলে তুলসীৰ তলত চাকি জ্বলাব তাৰ লগতে খেতিপথাৰত যেটো আজি চাকি জ্বলোৱাৰ যি পৰম্পৰা পূৰ্বৰ পৰাই চলি আছে সেই পৰম্পৰা ৰক্ষা কৰি আজি এনেদৰে কাতি বিহু উদযাপন কৰা হৈছে যেটো সকলে যেটো নিজৰ ঘৰত তুলসীৰ তলত চাকি জ্বলাইছে তাৰ লগতে খেতিপথাৰসমূহত চাকি জ্বলাই যেটো সকলোৱে এটা আশীষ লৈছে সকলোৰে আৰু এটা কথা কৈছে যে এইবাৰ যাতে অসমীয়া যি খেতি কৰিছে খেতিসমূহ যাতে এইবাৰ যাতে ধানেৰে যাতে উপচি পৰে তাৰে সকলে কামনা কৰিছে বছৰটো যাতে সকলোৰে ভালে ভালে যায় এই যেটো পৰম্পৰাগত কাতি বিহু সকলে পালন তেনেদৰে পালন কৰে আৰু এই মুহূৰ্তত দেখা গৈছে সাবুৱাটো যে 2 নং মদৈগাঁৱটো একেই পৰিৱেশ আৰু আজি যেটো মোৰ সঠিকতে দেখাই আছে কাতি বিহু দৃশ্য খুব সুন্দৰভাৱে ডেকা জীয়ৰী বোৱাৰী সকলে এনেদৰে উলাই আহিছে যেটা এটা পৰম্পৰা চলি আছে বয়সস্থজনৰ আশীৰ্বাদ লৈ যেহেতু এনেদৰে তাৰ পিছত যেহেতু সমগ্ৰ কাৰ্যসূচী কাতি বিহুৰ যি সন্ধিয়াৰ যি কাৰ্যসূচী তুলসী তলৰ যি চাকি জ্বলাই তাৰ লগতে আকাশবৰ্তি জ্বলোৱাৰ যি প্ৰথা সেই প্ৰথা এই মুহূৰ্তত ইয়াত খুব সুন্দৰভাৱে কৰা হ'ব আৰু এই মুহূৰ্তত সকলোৱে প্ৰস্তুতি পুৱাৰ ভাগৰ যেটা চলাইছিলে আৰু এই মুহূৰ্তত যেহেতু আকাশবৰ্তি জ্বলোৱা হ'ব তাৰ লগতে বিহু যে আয়োজন কৰা হৈছে সকলো একেলগে মিলি যে সুন্দৰভাৱে যেহেতু অষ্টদশ বাৰ্ষিক এইবাৰ কাতি বিহু উদযাপন কৰিছে ২ নং মদৈগাঁৱত খুব সুন্দৰভাৱে কৰ্দৈ চাপৰি গাঁৱৰ ৰাইজ সকলো একেলগে ওলাই আহিছে একত্ৰিত হৈ আজি কাতি বিহু উদযাপন কৰিছে আৰু মোৰ লগত যেহেতু গাঁওবাসী আছে মই কিছু কথা তেওঁলোকৰ পৰা জানিব বিচাৰিম যে কেনেদৰে তেওঁলোকে কাতি বিহু পালন কৰিছে দাদা আজি কাতি বিহু আপোনালোকে খুব সুন্দৰভাৱে আয়োজন কৰিছে কি ক'ব হয় অসমৰ বিভিন্ন প্ৰান্তৰ লগতে আমি ডিব্ৰুগড় জিলা চাবুৱাৰ কৰ্দৈ চাপৰিত কাতি বিহু উদযাপন কৰিছোঁ ৰাইজৰ উপস্থিতি আপোনালোকে দেখিছে সকলোৱে উলহ মালহেৰে আনন্দৰে কাতি বিহু উদযাপন কৰিবলৈ লৈছে আগৰ কাতি বিহু আৰু এই কাতি বিহুৰ ভিতৰত মানে আজিৰ কাতি বিহু কেনেকুৱা পাৰ্থক্য দেখিছে পাৰ্থক্য মানে আগতে কাতি বিহু বুলি ক'লে তুলসী তলত বন্তি প্ৰজ্বলন কৰি আৰু ধাননি পথাৰত এগছি বন্তি প্ৰজ্বলন কৰিয়ে কাতি বিহু সমাপন কাৰ্য সমাধান কৰে কিন্তু এতিয়া দেখিছোঁ ৰাইজৰ মাজত কাতি বিহু বহাগ বিহু যেনেকৈ উদযাপন কৰে সেইদৰে উদযাপন কৰিবলৈ লৈছে আমিও তাৰে প্ৰচেষ্টা এটা কৰিছোঁ নিশ্চয়কৈ ক'ব লাগিব খুব সুন্দৰ পৰিৱেশ এই মুহূৰ্তত যিহেতু সুন্দৰভাৱে গাঁওবাসী আজি মদৈ গাঁওবাসী এনেদৰে খুব সুন্দৰভাৱে আজি তেওঁলোকে উদযাপন কৰিছে কাতি বিহু আৰু এয়া হৈছে সন্ধিয়াৰ পৰিৱেশ যিটো সকলোৱে নিজৰ নিজৰ ঘৰত তুলসী তলত চাকি গছ জ্বলাই পথাৰত চাকি গছ জ্বলাই তেওঁলোকে এনেদৰে সমুজভাৱে আজি ইয়াত আহি উপস্থিত হৈছে আৰু খুব সুন্দৰভাৱে তেওঁলোকে আজি পালন কৰিছে কাতি বিহু সকলোৱে বয়সস্থজনৰ আশীৰ্বাদ লৈ যিহেতু ডেকা যুৱতী সকলে ইতিমধ্যে ওলাই আহিছে গাঁওবাসী একেলগে মিলি এনেদৰে উদযাপন কৰিছে মই দেখাইছোঁ চাবুৱাৰ দৃশ্য আৰু চাবুৱাত এক উদুলি মুদুলি পৰিৱেশ অসমৰ বিভিন্ন প্ৰান্তত যিহেতু সকলোৱে নিজৰ নিজৰ ঘৰত কাতি বিহু আজি উদযাপন কৰি আছে তেওঁ ঠিক তেনেদৰে দেখা গৈছে চাবুৱাটো একেই পৰিৱেশ আমি দেখুৱাই থাকিম যে কেনেদৰে চাবুৱাবাসী ৰাইজে কাতি বিহু এইবাৰ পালন কৰে আনফালে দিল্লীত আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ইতিমধ্যে আমি আপোনালোকক জানাইছো আৰু দিল্লীতে কাতি বিহু উদযাপন কৰিলে আৰু সমগ্ৰ ৰাজ্যবাসীকে কাতি বিহুৰ উলক জনালে মুখ্যমন্ত্ৰীগৰাকীয়ে কি ক'লে মুখ্যমন্ত্ৰীয়ে শুনাব বিচাৰিছো জাতিটোৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ দিন কৃষিজীৱী ৰাইজৰ বাবে কাতি বিহুৱে এটা মংগলৰ সময় কঢ়িয়াই লৈ আহে আজি গুৱাহাটীত মই থাকিব পৰা নাই অসমত থাকিব পৰা নাই আমেৰিকাৰ কিছু ব্যক্তিৰ লগত অসমত নিবেশ সম্পৰ্কীয় আলোচনাৰ বাবে ইয়াত এখন গুৰুত্বপূৰ্ণ সভা আছে তাত মই গধূলি অংশগ্ৰহণ কৰিব লাগিব সেইবাবে অসম হাউছৰ এই প্ৰাংগণতে মন্ত্ৰী পৰিমল শুক্লবৈদ্য সাংসদ পল্লৱ লোচন দাস তুলিৰাম ৰহাং সীমান্ত শেখৰ আমাৰ মিহিৰ কান্তি চুম বিধায়ক আমি সকলোৱে লগ হৈ তুলসীৰ তলত চাকি বন্তি জ্বলাই অসমৰ ৰাইজৰ কুশল মংগল কামনা কৰি ৰাজ্যত আৰক্ষীৰ ধাৰাবাহিক অভিযানত জব্দ হৈছে বৃহৎ পৰিমাণৰ ড্ৰাগছ ২৪ ঘণ্টাৰ ভিতৰত ৰাজ্যৰ প্ৰান্তে প্ৰান্তে জব্দ হৈছে প্ৰায় ৩০ কোটি টকাৰ হেৰইন জালত পৰিছে কেইবাটাও সৰবৰাহকাৰী শেহতীয়াকৈ বোকাজানত জব্দ হৈছে ৫ কোটি টকাৰ হেৰইন চিআৰপিএফৰ নাকা তালাচীত জব্দ হৈছে হেৰইনখিনি ৫০টা চাবোনৰ বাকচত আনিছিল এই হেৰইনখিনি এখন বাহনেৰে ডিমাপুৰৰ পৰা অনা হৈছিল হেৰইনখিনি হেৰইনসহ আটক চাহাবুদ্দিন নামৰ সৰবৰাহকাৰীটো ধৃত চাহাবুদ্দিনৰ ঘৰ কৰিমগঞ্জৰ মেগালত ইপিনে গুৱাহাটীত পুনৰ ২ কোটি টকাৰ ড্ৰাগছ জব্দ হৈছে হাতীগাঁৱৰ খিজুবাৰীৰ পৰা জব্দ হৈছে ড্ৰাগছ ড্ৰাগছসহ গ্ৰেপ্তাৰ কৰিছে কুখ্যাত সৰবৰাহকাৰীক ধৃত তকনি উৰফে ঋতুমণি পাটৰ ১৫টা চাবোনৰ বাকচত জব্দ হৈছে ২৫০ গ্ৰাম ড্ৰাগছ মৰেৰ পৰা সৰবৰাহ কৰিছিল এই ড্ৰাগছখিনি আনহাতে কৰিমগঞ্জত জব্দ হৈছে ২০ কোটি টকাৰ হেৰইন কৰিমগঞ্জৰ নাগৰা এলেকাৰ পৰা জব্দ হৈছে হেৰইনখিনি এখন মহিন্দ্ৰা থাৰ বাহনৰ পৰা এই হেৰইনখিনি জব্দ কৰা হৈছে ১৯৪টা চাবোনৰ বাকচত অনা হৈছিল ২০ কোটি টকাৰ হেৰইন বাহনখনৰ পৰা আটক কৰা হৈছে ২ সৰবৰাহকাৰীক আটক হৈছে জবৰুল হক আৰু ৰিজাল উদ্দিন তালুকদাৰ মিজোৰামৰ পৰা অসমলৈ অনা হৈছিল এই হেৰইনখিনি Pura Tri Junction at area, Amar Bazarisara Thana area undergoto. Amar Tate, Amar additional SP headquarters, a part of team that's on a treat at Ovisan solicit. Our Ovisanot, Mizoram Sider Praha, Akon Gari, Mohindra Thar Gari Akonot, Pry Arui KG heroin, Kuaguise, Arui KG heroin, Pry 194 Sabunar Pakosa Horai, Managaricono, Bivino secret compartments of Mueraka Hosile. Our Gutekinir, Bozar Mullo, Pry currently marketed or around 20 crore man hobo. Our Etiao investigation Soliase, Etiao Caesar Kanjamzi Soliase, our Duta Manuami correcto Porisu Yate. Eto technique etia ji jitu hoise eto la belageru tahate eto manipuror pra he truckot aise lordo dimapur le truckot ahar pisot tar pora trainor aisil trainot ahi yat ekhon uber ekhon bhara kori aru yar pora ji loi goleten bostu khine te he lordok lokobole yale ahi asile to tetia intercept kora hoy pray 250 grams ase yat heroin ekhine Zikini Pura Murepura Yale Hiasile, Aru Gotike Yat Dekini Azi, Huazi to arrest, Atalora arrest was it. Tikni Bully got Takenezi to underworld lot, drugs or world lot, Tikni Bully got Tikni Tarnam. Ballon d'Or. FIFA সহযোগত ফ্রান্স ফুটবল নামৰ আলোচনীখনে আগবঢ়োৱা বেলন ডি'অৰৰ খিতাপ লাভ কৰিলে এগৰাকী ফৰাচী ফুটবলাৰে Hotbarko Kitab to Holkora Lionel Messi pra Ballon d'Or Azurianile, Real Madrid or striker, Karim Benzema. A prohibited agorhabiteleso, super primitin opera, Kisumar Homer Pasateluahim, Opratama, Moscow. Not waiting for the suspense. The suspense. King Korimor Hirot, Ballon d'Or or Kitab. Paris or theater do satellite. ঘোষিত হল ফুটবলৰ নতুন সম্ৰাটৰ নাম C'est pour toi Karim Benzema ঘোষক জিনেদাইন জিদান দৰ্শকৰ আসনত কেভিন ডি ব্ৰুয়েন সেডিও মানে ৰবাৰ্ট লেভানডস্কিৰ লগতে কৰিম বেনজেমা সকলো উৎকণ্ঠিত তৎসত্ত্বেও ঘৰৰ লৰাৰ শিৰত মুকুট জিলিকিব বুলি যেন সকলোৰে প্ৰত্যাশা কাৰ্যত হিয়াই হ'ল Zinedine Zidane ঘোষণা কৰিলে বেনজেমাৰৰ নাম Pour Karim Benzema It is indeed Karim Benzema for Benzema after what was Real Madrid back in the French team as well Hadharon Steel Ene koi pore